हेलो फ्रेंड्स সকলকে শুভেচ্ছা জ্ঞাপন কৰি আছো মোৰ চেনেলৰ তৰফৰ পৰা আকা কৰো সকলে ভালে আছে আমিও ভালে আছো আজি আমি হোটেলৰ পৰা ওলাই যাব লৈছো আজি আমি ঘৰলৈ যাম এটো হৈছে আমাৰ হোটেল ৰুম এটো হোটেলতে আমি আছিলোঁ 4-5 দিন আৰু যোৱাতে যোৱাতে মই হোটেলৰ ৰুমকেইটা আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰি আছো 4-5 দিন থাকিলোঁ এখন হোটেলতে আৰু আমাৰ যাওঁতে মনটো অলপ বেয়া লাগি আছে উপায় নাই যাবতো লাগিবই আজি হল 22 তারিখ নভেম্বরত আর আজিরে টিকিট আমার অসমলে রিটার্ন যাওয়ার এতিয়া আমি লিফটেদি নামি গলো আর হোটেলের পৰা ওলাই আমি প্রথমত যাম বাইদেউহতর রুমত তাতে যাই হিয়াতর লগত দেখা করিম লাস্ট আর তারপর বিদায় লৈ আমি এয়ারপোর্টের কারণে ওলাই যাম এটো হৈছে ক্যাম্পাসটো যত আমি 4-5 দিন আছিলোঁ এই এরিয়াতে আমি আছিলোঁ বহুত নিরিবিলি ঠাইটো যেহেতু সিটির মাঝমজিয়াত নহয় সেইকাৰণে থাকি বহুত ভাল পাইছোঁ আমি আৰু তাৰে নেক্সট গলিত আমাৰ বাইদেউহঁতৰ ৰুম আমি আহি পাই গ'লোঁ এতিয়া তাৰ পৰা খোজকাঢ়ি আহিলোঁ এইটো হ'ল বাইদেউহঁতৰ ৰুম সিহঁতৰ লগত আমি দেখা কৰি ইয়াতে ব্ৰেকফাষ্টটো লৈ ইয়াৰ পৰা আমি এয়াৰপৰ্টলৈকে ওলাই যাম চাই থাকক আপোনালোকে আমাৰ ভিডিঅ'টো আৰু যোৱাতে যোৱাতে মই কলকাতা চিটিৰ ভিডিঅ'টো আৰু একবাৰ দেখাই দি আছোঁ আপোনালোকক নিশ্চয় চাই ভাল লাগিব যোনে যোনে কলকাতা আহি পোৱা নাই আৰু এইটো হৈছে বিশ্ব বাংলা এইটো হৈছে ৰাউণ্ড এটা ৰেষ্টোৰা হয় একদম ৰাউণ্ড শ্বেপৰ হেংগিং ৰেষ্টোৰা তাতে আমি যাব পৰা নাই এইবাৰ আমাৰ টাইম হোৱা নাই নেক্সট টাইম আহিলে নিশ্চয় যোৱাৰ চেষ্টা কৰিম তাতে আৰু এতিয়া আমি গৈ আছোঁ এয়াৰপৰ্টলৈকে আমি আহি পাই গ'লোঁ দমদম এয়াৰপৰ্ট এইটো হ'ল কলকাতা দমদম এয়াৰপৰ্ট ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট হয় বহুত ডাঙৰ এয়াৰপৰ্ট মই যিমানখিনি পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰাৰ চেষ্টা কৰিম ফ্ৰেণ্ডছসকল চাই থাকক মোৰ ভিডিঅ'টো আৰু চাই চাই যদি ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু মোৰ চেনেলটো অৱশ্যেই ছাবস্ক্ৰাইব কৰি দিব যদি আগতে কৰা নাই এতিয়া বাজে 12টা আমাৰ ফ্লাইটৰ টাইম হ'ল 2:10 সকলোৱে গম পায় এয়াৰপৰ্টত অলপ আগত আহিবই লাগে কাৰণ ইয়াতে বহুত ফৰ্মেলিটিজ আছে আমি আগতে আহি পাইছোঁ ইয়াতে আমাৰ লাগেজবিলাক স্কেনিং হৈ গ'ল কামখিনি হৈ গ'ল এতিয়া আমি বহি ৱেইট কৰি আছোঁ ফ্লাইটৰ কাৰণে ফ্লাইটৰ টাইমটো অলপ দেৰি আছে আপোনালোকে স্কিপ নকৰা কৰি এণ্ডলৈকে ভিডিঅ'টো চোৱাৰ চেষ্টা কৰিব মোৰ লগত থাকিব আৰু এয়াৰপৰ্টৰ কিছুমান দোকান মই শ্বেয়াৰ কৰি আছোঁ দোকানবিলাক দেখি মোৰ বহুত ভাল লাগি আছে সেইকাৰণে আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰি দিলোঁ ভিতৰতে আমি ফুৰি আছোঁ অলপ টাইম পাইছোঁ যিহেতু আৰু এইটো এটা বস্তু দেখুৱাই আছোঁ মই এইটো হৈছে নেইল পালিচৰ দোকান ইমান ধুনীয়াকৈ সজাই থৈছে নেইল পালিচ ইয়াতে দেখি বহুত ভাল লাগিছে এইখন গাড়ী আহি পাইছে আমি যাম এতিয়া প্লেনৰ ওচৰত এই গাড়ীখনেদি গাড়ীখনেদি গৈ আমি প্লেনৰ ওচৰ পাই যাম একদম এইটো হ'ল আমাৰ প্লেন আমি গোটেইখিনি উঠি আছোঁ আৰু প্লেনৰ ওপৰত উঠি আমি নিজৰ নিজৰ ছিট লৈ লৈছোঁ ইয়াতে মই খিৰিকীটি দেখুৱাই আছোঁ আপোনালোকক বেলেগ এটা প্লেন উৰা মাৰি আছে তাৰ দৃশ্যটো অলপ শ্বেয়াৰ কৰিলোঁ এটাৰ পিছত এটা প্লেন ইয়াৰ পৰা উৰা মাৰিয়ে আছে আৰু অলপ পিছতে আমাৰখনো ষ্টাৰ্ট কৰি দিব এয়া আমাৰ প্লেন ষ্টাৰ্ট হৈ গ'ল ওপৰলৈ উঠি গৈ আছে এতিয়া আমাৰ প্লেনখন লেণ্ড কৰি আছে প্লেন কৰাৰ টাইম হৈ গ'ল এতিয়া টাইম বাজে 3:30 ওপৰৰ পৰা দৃশ্যটো বহুত ভাল লাগি আছে আমি আহি পাই গ'লোঁ ৰূপসী এয়াৰপৰ্ট এতিয়া 3:30 বাজি গ'ল আজি 1 ঘণ্টাতে পাই গ'লোঁ
আর মোর ভিডিওটো মানে বেশি দীঘল নকরো আপনাদের ইয়াতে মানে বিদায় লই আসো। সকলে ভালো থাকুক, সুস্থ থাকুক।